মানুহ কলঙত পৰি মৰিছে এতিয়ালৈকে, মানে দুটা দুটা ডেড বডিহে পাইছোঁ আৰু দুটা পোৱা নাই। আমাৰ এই নাওবিলাক কলঙত নামি আহিছিলে কিন্তু দুদিন বিচাৰিছে, আজি পাঁচদিন হৈ গ'ল, দুদিন আহি পেলাই বিচাৰিছে, তাৰপিছত আৰু নাওবিলাকো অহা নাই। উদ্ধাৰকাৰী দল কেইদিন ধৰি অহা নাই? আজি তিনিদিন হৈ গ'ল অহা নাই। বেজৰ উপায় লৈছোঁ এতিয়া, আমাৰ মানে লাষ্টটো মানে আমাৰ লাগে এতিয়া, প্ৰশাসনে বিচাৰি উদ্ধাৰ কৰিব পৰা নাই এতিয়ালৈকে, সেইকাৰণে আপোনাৰ বেজৰ আশ্ৰয় লৈছোঁ। বেজে বেজৰ আশ্ৰয় লৈ মানে বেজে বিচাৰি উলিয়াই দিব বুলি কৈছে নেকি? বেজে বিচাৰি দিয়ে, এতিয়া আমি উপায় নাই, বিচাৰিবই লাগিব এতিয়া। আমি এতিয়া সিহঁতে যদি উপায় বিচাৰি নিদিয়ে আমাক, তেনেহ'লে আমি বেজৰ আশ্ৰয় লৈ পেলাই বিচাৰিবই লাগিব, যিটো আমাৰ লাষ্টটো লাগিব এতিয়া আমাৰ।